ইনোজেনৰ সমূহ দৰ্শক স্বাগতম জনাইছো এটা বিশেষ খবৰ খৰে ষ্টুডিঅত মই দানিশ মহামাৰী কোভিডৰ ভয়ংকৰ সংক্ৰমণ পুনৰ বৃদ্ধি পাইছে এবাৰ পুনৰবাৰ ৰাজ্যৰ আসলতে নতুন কৈ 672 গৰাকী কোভিড চিনাক্তকৰণ ৰোগী নতুন কৈ পঞ্জীয়ন কৰা হৈছে আৰু এই খবৰে আসলতে সৰ্বত্ৰে আসলতে আতংকৰ সৃষ্টি কৰিছে ৰাজ্যত আৰু ৰাজ্যবাসীৰ বাবে এয়া এক দুৰ্যোগৰ সময় আতংকৰ সময় গতিকে পুনৰবাৰ আমি জনাইছো মহামাৰী কোভিডৰ ভয়ংকৰ সংক্ৰমণ দ্ৰুত গতিত বৃদ্ধি পাইছে আমি জনাইছো সবিশেষ তথ্য আমি জনাইছো আমাৰ দৰ্শকক যে মহামাৰী কোভিডৰ পুনৰ সংক্ৰমণত উদ্বিগ্ন হৈ পৰিছে ৰাজ্য এয়া এক নতুন আতংক এক খবৰ নতুনকৈ 672 জন কোভিড ৰোগীৰ পঞ্জীয়ন কৰা হৈছে ৰাজ্যত নতুনকৈ 672 গৰাকী পঞ্জীয়ন কৰা হৈছে কোভিড ৰোগী আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত তৃতীয়টো কোভিড প্ৰতিষেধক বা বুষ্টাৰ ভেকচিন দিয়াৰ কাম আৰম্ভ হৈছে আমি এই ক্ষেত্ৰত জনাই আছো আপোনালোকক এই খবৰ যে মহামাৰী কোভিডৰ পুনৰ সংক্ৰমণ বৃদ্ধিত উদ্বিগ্ন হৈ পৰিছে ৰাজ্যবাসী বৰ্তমান ৰাজ্যত নতুনকৈ 672 গৰাকী কোভিড ৰোগী পঞ্জীয়ন কৰা হৈছে সাম্প্ৰতিক সময়ত ৰাজ্যত কোভিডত আক্ৰান্তৰ সংখ্যা 3,894 জনলৈ বৃদ্ধি পাইছে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত এজন আৰু চৰাইদেউ জিলাত এজন লোকৰ কোভিডত মৃত্যু হয় ইতিমধ্যে তৃতীয়টো কোভিড প্ৰতিষেধক বা বুষ্টাৰ ভেকচিন দিয়াৰ কাম আৰম্ভ হৈছে 18 বছৰৰ পৰা 59 বছৰৰ সকলোৱে বিনামূলীয়াকৈ এই বুষ্টাৰ ভেকচিন ল'ব পাৰিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে আমি পুনৰবাৰ এই কথা জনাই আছো এটা আচলতে ভয়ংকৰ বা আতংকৰ সময় কাৰণ কোভিডে নতুনকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছে নতুনকৈ সংক্ৰমণ বৃদ্ধি পাইছে আৰু ৰাজ্যত বিগত 24 ঘণ্টাত 2গৰাকী আচলতে লোক কোভিডত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে এক আতংকৰ সময় আতংকৰ খবৰ যে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত এজন মহানগৰী গুৱাহাটীত এজন আৰু চৰাইদেউ জিলাত এগৰাকী লোকৰ কোভিডত মৃত্যু হৈছে এই খবৰ জনাই আছো আমি আমাৰ দৰ্শকক যে মহামাৰী কোভিডৰ পুনৰ সংক্ৰমণ বৃদ্ধি পাইছে আৰু এই বৃদ্ধিত উদ্বিগ্ন হৈ পৰিছে ৰাজ্য বৰ্তমান ৰাজ্যত নতুনকৈ 672 গৰাকী কোভিড ৰোগী পঞ্জীয়ন কৰা হৈছে সাম্প্ৰতিক সময়ত ৰাজ্যত কোভিডত আক্ৰান্তৰ সংখ্যা 3,894 জনলৈ বৃদ্ধি পাইছে আমি এই কথা জনাই আছো আমাৰ দৰ্শকক জনাইছো এই খবৰ যে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত এজন আৰু চৰাইদেউ জিলাত এজন লোকৰ কোভিডত মৃত্যু হয় ইতিমধ্যে তৃতীয়টো কোভিড প্ৰতিষেধক বা বুষ্টাৰ ভেকচিন দিয়াৰ কাম আৰম্ভ হৈছে 18 বছৰৰ পৰা 59 বছৰৰ সকলোৱে বিনামূলীয়াকৈ এই বুষ্টাৰ ভেকচিন ল'ব পাৰিব আমি এই কথা আমাৰ দৰ্শকক জনাইছো পুনৰবাৰ জনাইছো কোভিডৰ নতুন সংক্ৰমণ নতুন আচলতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে পুনৰবাৰ গুৱাহাটী মহানগৰীত আতংক সৃষ্টি হৈছে কাৰণ মহানগৰীত এগৰাকী লোকৰ মৃত্যু হৈছে বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈ এই কথা আমি জনাইছো আমাৰ দৰ্শকক আৰু বিভিন্ন ধৰণে আচলতে আমাৰ হাতলৈ বাতৰি আহিছে আমাৰ হাতলৈ খবৰ আহিছে যে কোভিডত আক্ৰান্ত হৈ বহুজন অসুস্থ হৈ পৰিছে কোভিডে নতুনকৈ ৰূপ লৈছে নতুনকৈ উশাহ মেলিছে সমগ্ৰ ৰাজ্যত আৰু কোভিডৰ এই যে নতুন সংক্ৰমণ এই সংক্ৰমণ ৰোধ কৰিবলৈ আচলতে ইতিমধ্যে যি তৃতীয়টো প্ৰতিষেধক তৃতীয়টো আচলতে কোভিড প্ৰতিষেধক বা বুষ্টাৰ ভেকচিন সেই বুষ্টাৰ ভেকচিন লোৱাৰ দিয়াৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যে জাননী জাৰি কৰা হৈছে যে 18 বছৰৰ পৰা 59 বছৰৰ সকলোৱে বিনামূলীয়াকৈ এই বুষ্টাৰ ভেকচিন ল'ব পাৰিব আমি পুনৰবাৰ আমাৰ দৰ্শকক জনাইছোঁ যে মহামাৰী কোভিডৰ পুনৰ সংক্ৰমণ বৃদ্ধিত উদ্বিগ্ন হৈ পৰিছে ৰাজ্য বৰ্তমান ৰাজ্যত নতুনকৈ 672 গৰাকী কোভিড ৰোগীৰ পঞ্জীয়ন কৰা হৈছে সাম্প্ৰতিক সময়ত ৰাজ্যত কোভিডত আক্ৰান্তৰ সংখ্যা 3,894 জনলৈ ইতিমধ্যে বৃদ্ধি পাইছে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত এজন আৰু চৰাইদেউ জিলাত এজন লোকৰ কোভিডত মৃত্যু হয় ইতিমধ্যে ইয়াৰ বাবে এই যি খবৰ আমি আপোনালোকক জনাইছোঁ যে কোভিড নতুন ৰূপ ধাৰণ কৰিছে ইতিমধ্যে আচলতে এই খবৰৰ পাছত ৰাজ্য চৰকাৰ বা প্ৰশাসন সাজু হৈ পৰিছে ইতিমধ্যে তৃতীয়টো কোভিড প্ৰতিষেধক বা বুষ্টাৰ ভেকচিন দিয়াৰ কাম আৰম্ভ হৈছে 18 বছৰৰ পৰা
59 বছৰৰ সকলোৱে 18 টু 59 এই এজ যেটো গ্যাপ বা এই 18 বছৰ পৰা 59 বছৰ লৈকে এই যেটো বয়স এই বয়সৰ সকলোৱে বিনামূলীয়াকৈ বুষ্টাৰ ভেকচিন লব পাৰিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে এই খবৰ আমি আমাৰ ৰকৰ কোণে বুলি জনা